জামুগুৰি খন্দি কৈ লিখিছো দেউতাৰ চকুত টোপাল চকুলো ঘৰখন আজি পানীৰ বুকুত অসম আমাৰ উচুপি উঠিছে কোনোবা আছেনে এই বুকুত পানী লৈ গল ঘৰ বাৰী বুকুৰ ভেটি সপোনৰ হাঁহি আজি আমি গৃহহীন নিজৰ মাটিতেই পুহাৰী কোনে শুনিব আমাৰ চিঞৰ কাৰ ওচৰত পুকাৰী সোণালী ধানানি আছিল য'ত আজি কেৱল পানী আকাশলৈ চাই আছো চকুলো মচি মচি আনি ব্ৰহ্মপুত্ৰৰ ৰুদ্ৰ ৰূপ নাই কোনো শেষ পানীত টপঙি আছে আমাৰ ধুনীয়া প্ৰদেশ সৰু ভাইটিটোৱে সোধে ককা ঘৰলৈ কেতিয়া যাম মই কি উত্তৰ দিম নাই মোৰ হাতত কোনো নাম ত্ৰাণৰ বস্তা এটাৰ বাবে শাৰীত থিয় হৈছো নিজৰ মাটিতেই আজি ভিক্ষাৰী হৈ ৰৈছো পানী লৈ গল ঘৰ বাৰী বুকুৰ ভেটি সপোনৰ হাঁহি আজি আমি গৃহহীন নিজৰ মাটিতেই পুহাৰী কোনে শুনিব আমাৰ চিৰঞ্জীৱ কাৰ ওচৰত পুকাৰী ৰাজনীতিৰ মেজত প্ৰতিশ্ৰুতিৰ ডাঙৰ কথা কিন্তু কোনে বুজিব এই সৰু মানুহবোৰ ব্যথা বছৰে বছৰে একেই ছবি একেই বানৰ দুখ কেৱল নিউজ চেনেলত দেখা পাবা আমাৰ শুকান মুখ কাজিৰঙাৰ জীৱ জন্তু আমাৰ খেতিয়কৰ মাটি সকলো কাঢ়ি নিলেই কাল লাঘোনৰ ৰাতি তথাপিও হাৰ নামানো আমি অসমীয়া ডেকা তেনিল তামিল লিপিবদ্ধ কৰিম আমাৰ ভেটি পকা চকুলো মচি আকৌ থিয় আজি পানীয়ে ভাঙিছে কালি আকৌ সাজিম অসম আকৌ হাঁহি উঠিব